বন্ধুসকল কাইনমাষ্টাৰৰ সহায়ত এনেধৰণৰ ভিডিঅ' কেনেকৈ প্ৰস্তুত কৰিব পাৰি আজি মই আপোনালোকক শিকাই দিব বিচাৰিছোঁ। প্ৰথম পাৰ্টত মই আপোনালোকক দেখুৱাইছিলোঁ, অকল এই ভিডিঅ'টো দেখুৱাইছিলোঁ আৰু কৈছিলোঁ যে এইটো মই নেক্সট ভিডিঅ'ত আপোনালোকক কেনেকৈ কাৰ্য কৰিব পাৰি শিকুৱাই দিম। গতিকে বন্ধুসকল, যদি আপোনালোকে এনেধৰণৰ ভিডিঅ' এডিটিং কৰিব বিচাৰে তেন্তে মোৰ এই ভিডিঅ'টো আজি ষ্টেপ বাই ষ্টেপ চাই যাব, অকণো স্কিপ নকৰিব, ষ্টেপ বাই ষ্টেপ চাই যাব আৰু কেনেকৈ কৰিব পাৰি মই আপোনালোকক অতি সুন্দৰভাৱে বুজাই দি যাম। समझ रहे हो आप समझ रहे हो मज़ा आया। হেল্ল' বন্ধুসকল, মই নৱজিৎ হাজং। আপোনালোকে চাই আছে হাজং লাৰ্ণিং কৰা ইউটিউব চেনেল। কাইনমাষ্টাৰত বহুত ছেটিং আছে, তাৰ মাজত মই আজি এটাই ছেটিংছৰ বিষয়ে ক'ম, সেইটো হৈছে ক্ৰমা কি। ক্ৰমা কিনো কি, সেই ক্ৰমাৰ কিৰ যোগেদি আমি কি কাম কৰিব পাৰোঁ সেইটো আপোনালোকক মই আজি দেখাবলৈ চেষ্টা কৰিম। গতিকে বন্ধুসকল, ক্ৰমা কি ব্যৱহাৰ কৰিবলৈ হ'লে আপোনালোকক প্ৰথমতে লাগিব এনেকৈ ধৰণৰ গ্ৰীণ স্ক্ৰীণ। এইটো হৈছে গ্ৰীণ স্ক্ৰীণ। এই গ্ৰীণ স্ক্ৰীণটো মই ফ্লিপকাৰ্টৰ পৰা কিনি লৈছোঁ। 500-600 কিবা এটা লৈ আপোনালোকে এইটো ল'ব লাগিব। যদি আপোনালোকৰ এই গ্ৰীণ স্ক্ৰীণটো নাথাকে তেন্তে অলপ অসুবিধা হ'ব, ক্ৰমা কিয়ে ব্যৱহাৰ কৰোঁতে অলপ কষ্টকৰ হ'ব, নোৱাৰিব মানে। আৰু যদি আপোনালোকৰ ৱালটো যদি এনেকৈ গ্ৰীণ আছে, যদি আপোনালোকৰ ঘৰৰ ৱালটো যদি এনেকৈ গ্ৰীণ হৈ আছে তেতিয়াহ'লে পাৰিব। কিন্তু যদি ৱালটো যদি গ্ৰীণ নাই বা আপুনি যদি ভিডিঅ'টো বাহিৰত শ্বুটিং কৰিছে তেন্তে সেইটো ক্ৰমা কি ব্যৱহাৰ কৰিব নোৱাৰিব। গতিকে ক্ৰমা কি ব্যৱহাৰ কৰিবলৈ হ'লে প্ৰথমতে লাগিব আপোনালোকৰ গ্ৰীণ স্ক্ৰীণ। আৰু সেই গ্ৰীণ স্ক্ৰীণৰ সহায়ত কেনেকৈ ক্ৰমা কিটো এতিয়া ব্যৱহাৰ কৰিম এইটো মই ষ্টেপ বাই ষ্টেপ আপোনালোকক এতিয়া দেখুৱাই যাম। বন্ধুসকল, এই কাৰ্যটো কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকক লাগিব মোবাইলত কাইনমাষ্টাৰ এপ্লিকেশ্যন। এইটো মোৰ কাইনমাষ্টাৰ এপ্লিকেশ্যন হয়, এইটো অ'পেন কৰি ল'লোঁ। অ'পেন কৰাৰ পিছত ইয়াত নিউ প্ৰজেক্ট আছে, ইয়াত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত 16:9 ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত ইয়াত ক্ৰিয়েট কৰি দিওঁ। কৰাৰ পিছত বছ এনেকৈ অপশ্যন ওলাব। ইয়াত ফাৰ্ষ্ট হৈছে ইমেজ এছেছ, ভিডিঅ'ছ, ফেভাৰেট, ক্লাউডছ, ধেৰ কিবা কিবি আছে। কিন্তু ইয়াৰ পৰা আপোনালোকে এটা বেকগ্ৰাউণ্ড ছিলেক্ট কৰি ল'ব। বেকগ্ৰাউণ্ড মানে যিটো আপুনি যিটোত ভিডিঅ'টো বনাম বুলি ভাবিছে সেইটো আকাৰতে এটা ভিডিঅ' বা ফটো এটা ডাউনলোড কৰি ৰাখিব। সেই ডাউনলোড কৰা ভিডিঅ'টোৰ পৰা আপোনালোকে এই কামটো কৰিব। এতিয়া মই ভিডিঅ' এটা সৰু ভিডিঅ' এটা ডাউনলোড কৰি ৰাখিছিলোঁ, সেইটো মোৰ ডাউনলোড অপশ্যনত আছে। ইয়াৰ পৰা মই এতিয়া এইটো লৈ লওঁ, বছ অ'কে কৰি দিলোঁ। এইটো আহি গ'ল। ইয়াত ক্ৰছত ক্লিক কৰি দিলোঁ, বছ এইটো আহি গ'ল। ইয়াত এতিয়া মই অৰিজিনেল ভিডিঅ'টো প্ৰস্তুত কৰিম। এইটো হ'ল পাহাৰৰ ভিডিঅ' হয়, এইটো ইয়াতে এতিয়া মই অৰিজিনেল ভিডিঅ'টো প্ৰস্তুত কৰিম। এইটো বেকগ্ৰাউণ্ডটো অনাৰ পিছত লেয়াৰত যাব। লেয়াৰত যোৱাৰ পিছত মিডিয়াত ক্লিক কৰিব। মিডিয়াত ক্লিক কৰাৰ পিছত আপুনি যিহেতু আগতে ভিডিঅ' এটা ৰেকৰ্ডিং কৰি থ'ব লাগিব সেইটো, আৰু মই যেনিবা কেমেৰাৰ পৰা থোৱা আছিলে, কেমেৰা ফল্ডাৰ আছে, এইটো মই ইয়াৰ পৰা লৈ লওঁ। কেমেৰাত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এইখিনি ভিডিঅ' আছে, মই তাৰে এটা ভিডিঅ' লৈ লৈছোঁ। এই ভিডিঅ'টো লৈ লৈছোঁ। বছ এই ভিডিঅ'টো লোৱাৰ পিছত এইটো অলপ কাটি দিওঁ। মই যিহেতু আৰম্ভণিৰ পৰা আছে শ্বুটিংটো, অকণমান এইটো ইয়াৰ পৰা মই ষ্টাৰ্ট কৰিম। এইখিনি এতিয়া কাটি দিওঁ। কটাৰ পিছত ইয়াক অলপ কৰ্প কৰি লওঁ। কৰ্প কৰিবলৈ হ'লে অলপ তললৈ যাব, এইটো কৰ্পিং অপশ্যন আছে, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এইটো অকণমান এনেকৈ কাটি দি দিওঁ। বছ আৰু এইটো অলপ এনেকৈ কাটি দি দিওঁ, ইয়ালৈকে ধুনীয়াকৈ মিলাই লওঁ পজিশ্যনটো। বছ পইচাটো মিলোৱাৰ পিছত ইয়াত ক্লিক কৰি দিব। কপ কৰাৰ পিছত ইয়াত ক্লিক কৰিব। এইটো কপিং হৈ গ'ল। এটা অকল প্ৰথমতে লৈ যাওঁ, হেঁচি কিনে প্ৰথমতে লৈ আহিলোঁ। অনাৰ পিছত ইয়াক এতিয়া পুনৰ ইয়াতে ক্লিক কৰিব। এনেকৈ ধৰণৰ হৈ গ'ল। ইয়াক এতিয়া যাব তলত ক্ৰমা কি। এতিয়া মেইন কামটো হ'ব ইয়াৰ ক্ৰমা কিৰ পৰা কৰা হ'ব। এইটো তলত লিখা আছে ক্ৰমা কি, গতিকে ক্ৰমা কিত ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ পিছত এইটো অন কৰি দিব লাগিব। অন কৰাৰ পিছত এইটো পজিশ্যনটো মিলাই লওঁ। এইটো যিহেতু 32 কৰিলোঁ, এইটো 58 কৰিলোঁ। বছ এইটো 33 ৰাখিলোঁ। এইটো অলপ চাই লওঁ। এইটো 58 ৰাখিলোঁ। তলত 58 আৰু 33 ৰাখিলোঁ। ৰখাৰ পিছত কোনটো ছাইজত কৰি ৰাখে এইটো বছ ইয়াত বহাই থৈ দিলোঁ। ইয়াত ক্লিক কৰি দিলোঁ, এইটো আহি গ'ল। এতিয়া এই ভিডিঅ'টো এনেকৈ হ'ব। ইয়াত যিহেতু আমি এতিয়ালৈকে একো কৰাই নাই, ভিডিঅ'টো এনেকৈ থিয় হৈ শ্বুটিং কৰা হয়, একে জেগাত থকা হয়। গতিকে ইয়াক এতিয়া উৰাবলৈ হ'লে অলপ ইয়াক এনিমেশ্যন দিব লাগিব। একে জেগাতে আছে, এইটো অকণো লৰচৰ হোৱা নাই, এনেই ইয়াত শ্বুটিংটোহে এনেধৰণে কৰা হৈছে। গতিকে ইয়াক লৰচৰ কৰাবলৈ হ'লে পুনৰ ফাৰ্ষ্টত আহিব। ফাৰ্ষ্টত আহি এই ভিডিঅ'টোত ক্লিক কৰিব। যিটো ভিডিঅ'ত আপুনি কৰিছিলে ইয়াতে ক্লিক কৰিব।
ক্লিক কৰাৰ পিছত ইয়াত চাবি দেখিছে আপোনালোকে এই চাবিটোত ক্লিক কৰি দিব বছ চাবিটোত ক্লিক কৰি দিব চাবিটোত ক্লিক কৰাৰ পিছত অকণমান এনেকৈ লৈ যাব ইমানটো লৈ গ'লোঁ তাৰপিছত ইয়াক অকণমান এনেধৰণে লৈ যাব এনেধৰণে লৈ যাব আকৌ অকণমান এনেকৈ লৈ যাব আকৌ ইয়াক এনেধৰণে অকণমান লৈ যাব এইপিনে আকৌ ইয়াক এনেকৈ লৈ যাব অকণমান আকৌ দূৰলৈ লৈ গ'লোঁ যেনিবা দূৰলৈ গ'লে সৰু হৈ যাব গতিকে ইয়াক সৰু কৰি দি এৰিব লাগিব আকৌ ইয়াক এনেকৈ লৈ আহিব অকণমান ফাঁককৈ এইপিনে ওচৰৰ পাহাৰৰ ওচৰত লৈ আহিলোঁ অকণমান ডাঙৰ হ'ল বছ আকৌ পাহাৰৰ ওপৰত লৈ যাওঁ পাহাৰৰ ওপৰলৈ যিহেতু যাব ওপৰত অলপ ওপৰলৈ যাব লাগিব এনেকৈ ধৰণৰ হ'ব তাৰপিছত আকৌ এনেকৈ আনি আকৌ এইটো বস্তুটো এনেকৈ আনি আকৌ অলপ সৰু ডাঙৰ কৰি দিব তাৰপিছত এনেকৈ আনি আকৌ যাব তললৈ এনেকৈ ওপৰৰ পৰা চাই আছে যেনিবা চাই শেষ হ'ল যেনিবা ধৰি ল'লোঁ শেষ হ'ল এনেকৈ লৈ আহিব বছ লৈ আহি এনেকৈয়ে বহাই থৈ দিব পাৰিব এনেধৰণে আপোনালোকে এইটো কৰিব আৰু যিটো এইটো বেছি হ'ল এইখিনি কাটি দিওঁ যেনিবা এইখিনি আগতে কাটিব লৈছিলে বছ এইটো কাটি দিলোঁ এইখিনি প্ৰায় হৈ গ'ল এতিয়া মই প্লে' কৰি চাওঁ এতিয়া প্লে' কৰি চাওঁ এনেকৈ ধৰণে হ'ব এইটো চাব এইটো উৰি গৈ আছে এতিয়া এনেধৰণৰ আপোনালোকে ধুনীয়াকৈ এইবোৰ কাম কৰিব পাৰিব গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্টটো কৰি দিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এইটো চাব কিমান ধুনীয়াকৈ উৰি আছে মই আপোনালোকক অলপ খৰধৰকৈ দেখুৱাই দিছোঁ যিহেতু সময়ৰ প্ৰতি লক্ষ্য ৰাখি অকণমান আৰু ক্ৰমা কিটো মিলাব লাগিছিলে অকণমান থাকি গৈছেগৈ তথাপি এনেধৰণে যিখিনি কৰিছোঁ সেইখিনি আপোনালোকে নিশ্চয় বুজিবলৈ সমৰ্থ হৈছে আৰু যদি বুজি পাইছে ভাল লাগিছে নিশ্চয় গতিকে বন্ধুসকল যদি ভাল লাগিছে তেন্তে লাইক কমেণ্টটো কৰিবলৈ একেবাৰে নাপাহৰিব দেই পাৰিলে শ্বেয়াৰ কৰি দিব যাতে আৰু আমাৰ বন্ধুসকলে পাবলৈ সক্ষম হয় আৰু যদি কোনোবাই নতুনকৈ আহিছে তো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইবটো কৰি দিব আৰু যদি আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিয়ে তেতিয়া মোৰো ভাল লাগিব আৰু মোৰ ভাল লাগিলে আৰু এনেধৰণৰ বেলেগ অন্যান্য এডিটিং ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিম ইয়াত যদি আপোনালোকে মিউজিক এটা লগাম বুলি ভাবে তেন্তে এই অডিঅ'ত ক্লিক কৰিব অডিঅ'ত ক্লিক কৰি এনেকৈ ওলাবা এনেকৈ ওলোৱাৰ পিছত ছংছত ক্লিক কৰিব ছংছত ক্লিক কৰাৰ পিছত যিকোনো এটা গান এটা লগাই দিব যেনেবা মই প্ৰথমটোকে লগাই দিছোঁ বছ এইটো লগাই দিছোঁ প্লাছত ক্লিক কৰিব লাগিব প্লাছত ক্লিক কৰিলোঁ এই তলত আহি গৈছেগৈ এইটো বছ তাৰপিছত ক্ৰছত ক্লিক কৰি দিব বছ ইয়াত এতিয়া গানটো হৈ গ'ল গানটো ইয়াত আহি গ'ল গতিকে এনেধৰণে আপোনালোকে গানটো লৈ আহিব পাৰিব এইটো গানটো আহি গ'ল ইয়াত গানটো একবাৰ আপোনালোকক বজাই শুনাই দিওঁ চাই লওঁ কেনেকৈ বাজি যায় এইটো গানটো আহি গৈছেগৈ এনেধৰণে আপোনালোকে মিউজিকটো এড কৰি ল'ব পাৰিব এনেধৰণে আপোনালোকৰ পচন্দৰ মতে যিকোনো এটা মিউজিক আপোনালোকে লগাই ল'ব পাৰিব গতিকে আপোনালোকে নিশ্চয় শিকিব পাৰিছে কেনেধৰণে কৰিলোঁ গতিকে আপোনালোকে যে ভিডিঅ'টো নিশ্চয় শিকিব পাৰিছে আশা কৰিছোঁ শিকিবলৈ সম্পূৰ্ণ পাৰিছে গতিকে এইয়া হৈছে আপোনালোকৰ ক্ৰমা কীৰ কামাল ক্ৰমা কীৰ যোগেদি এইবোৰ সম্পূৰ্ণ কাম কৰিব পাৰোঁ গতিকে এই ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব তাৰপিছত ইয়াক ক্লিক কৰি ডাউনলোড কৰি দিব